লোকক এতিয়া দেখা পোৱা যায় জানো এজন এজনকে আপুনি মনত কৰকচোন নাইকিয়া হৈ গ'ল গতিকে যিসকলে যতে খায় অসমীয়াত কথা আছে গতিকে এই কথাবিলাক ৰাইজে চাই আছে গতিকে আমি অকল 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 আমি এই ৰাইজৰ এইবিলাক কথা নাচায় ৰাইজে বিশেষকৈ ৰাইজৰ ভোক লাগিছে ৰাইজ পিয়াহত আছে সেই কথাবিলাক কংগ্ৰেছে কৈছেনে নাই মূল্যবৃদ্ধিয়ে মানুহক জুৰুলা কৰিছে আজি আজি ইলেক্ট্ৰিকৰ বিলে মানুহক জুৰুলা কৰিছে ইলেক্ট্ৰিকৰ বিলত আপোনাৰ এজন এজন দুখীয়া মানুহৰ এমাহত 20,000 30,000 40,000 এক বছৰ পাঁচ বছৰত বিল নিদি আহিছে লাইন কাটি দিছে এই গৰমত আমি ফেন নহ'লে থাকিব নোৱাৰোঁ এচি নহ'লে থাকিব নোৱাৰোঁ গাঁৱত অনলাইন পৰীক্ষাৰ কথা কৈছে ল'ৰা ছোৱালীয়ে পঢ়িবলৈ পঢ়া নাই সেই কথাবিলাকে ৰাইজৰ কাৰণে আপোনাৰ গুৰুত্ব আজি আজি আমাৰ মিঠাতেলৰ দাম বাঢ়ি গৈছে আমি ইমানকৈ কৈছোঁ যে আপোনালোকে মিঠাতেলৰ দাম আপোনালোকে কমাওক আপোনালোকে মদৰ দামহে আপোনাৰ মদকহে আপোনালোকে খুৱাই আছে মদহে খুৱাই আছে মদৰ আপোনালোকে বেছি আপোনালোকে খুলি দিছে ৰাতিপুৱা 9টাতে মদ খুৱাই দিছে যাতে আমি মাতাল হৈ থাকোঁ আমি যাতে বিজেপিৰ এই কথাবিলাক নাজানো ৰাইজৰ সমস্যা হ'ল পেটৰ ভোক আজি উপাৰ্জন নাই দোকানখন খুলি বহি আছে বিক্ৰী নাই ক'ৰ পৰা বিক্ৰী হ'ব ৰাইজৰ হাতত পইচা নাই ক্ৰয় ক্ষমতা আজি নাই আজি আমাৰ পাৰ্চেচিং ক্ষমতা কমি গৈছে আৰু আমি আহি কোন MLA গ'ল ৰকিবুল হুছেইন ক'ত গ'ল অমুক ক'ত গ'ল তমুক ক'ত গ'ল সেইবিলাক ৰাইজৰ বিষয় নহয় আমি দিছপুৰত ঘূৰি ফুৰা কিছু লোকৰ এইটো কথাবিলাক হয় কিন্তু আমাৰ এতিয়া কথা হ'ল যে বস্তু বাহিনীৰ দাম বাঢ়ি গৈছে পেট্ৰলৰ দাম বাঢ়ি গৈছে ডিজেলৰ দাম বাঢ়ি গৈছে অসহায় মুখ্যমন্ত্ৰী অসহায় কৈছে যে আমি মিঠাতেলৰ দাম বঢ়াব নোৱাৰোঁ মদৰ দামটোহে আমি কিবা যদি কৰিব পাৰোঁ কৰিম ক'লে নহয় বিধানসভাত যদি যি মুখ্যমন্ত্ৰীয়ে বিধানসভাত কয় যে মই মিঠাতেলৰ দাম কমাব নোৱাৰোঁ কিন্তু মদৰ দাম ৰাতিপুৱাই মদক মগটো আমি ৰাতিপুৱাই খুলি দিব পাৰোঁ সেই চৰকাৰখনৰ লগত আপুনি কি কথা পাতিব সেই কথাখিনিহে ৰাইজৰ গুৰুত্ব আমি সেই কথাবিলাকহে গুৰুত্ব দিছোঁ সেই লোকক এতিয়া দেখা পোৱা যায় জানো এজন এজনকে আপুনি মনত কৰকচোন নাইকিয়া হৈ গ'ল গতিকে যিসকলে য'তে খায় অসমীয়াত কথা আছে গতিকে এই কথাবিলাক ৰাইজে চাই আছে গতিকে আমি অকল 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 আমি এই ৰাইজৰ এইবিলাক কথা নাচায় ৰাইজে বিশেষকৈ ৰাইজৰ ভোক লাগিছে ৰাইজ পিয়াহত আছে সেই কথাবিলাক কংগ্ৰেছে কৈছেনে নাই মূল্যবৃদ্ধিয়ে মানুহক জুৰুলা কৰিছে আজি আজি ইলেক্ট্ৰিকৰ বিলে মানুহক জুৰুলা কৰিছে ইলেক্ট্ৰিকৰ বিলত আপোনাৰ এজন এজন দুখীয়া মানুহৰ এমাহত 20,000 30,000 40,000 এক বছৰ পাঁচ বছৰত বিল নিদি আহিছে লাইন কাটি দিছে এই গৰমত আমি ফেন নহ'লে থাকিব নোৱাৰোঁ এচি নহ'লে থাকিব নোৱাৰোঁ গাঁৱত অনলাইন পৰীক্ষাৰ কথা কৈছে ল'ৰা ছোৱালীয়ে পঢ়িবলৈ পঢ়া নাই সেই কথাবিলাকে ৰাইজৰ কাৰণে আপোনাৰ গুৰুত্ব আজি আজি আমাৰ মিঠাতেলৰ দাম বাঢ়ি গৈছে আমি ইমানকৈ কৈছোঁ যে আপোনালোকে মিঠাতেলৰ দাম আপোনালোকে কমাওক আপোনালোকে মদৰ দামহে আপোনাৰ মদকহে আপোনালোকে খুৱাই আছে মদহে খুৱাই আছে মদৰ আপোনালোকে বেছি আপোনালোকে খুলি দিছে ৰাতিপুৱা 9টাতে মদ খুৱাই দিছে যাতে আমি মাতাল হৈ থাকোঁ আমি যাতে বিজেপিৰ এই কথাবিলাক নাজানো ৰাইজৰ সমস্যা হ'ল পেটৰ ভোক আজি উপাৰ্জন নাই দোকানখন খুলি বহি আছে বিক্ৰী নাই ক'ৰ পৰা বিক্ৰী হ'ব ৰাইজৰ হাতত পইচা নাই ক্ৰয় ক্ষমতা আজি নাই আজি আমাৰ পাৰ্চেচিং ক্ষমতা কমি গৈছে আৰু আমি আহি কোন MLA গ'ল ৰকিবুল হুছেইন ক'ত গ'ল অমুক ক'ত গ'ল তমুক ক'ত গ'ল সেইবিলাক ৰাইজৰ বিষয় নহয় আমি দিছপুৰত ঘূৰি ফুৰা কিছু লোকৰ এইটো কথাবিলাক হয় কিন্তু আমাৰ এতিয়া কথা হ'ল যে বস্তু বাহিনীৰ দাম বাঢ়ি গৈছে পেট্ৰলৰ দাম বাঢ়ি গৈছে ডিজেলৰ দাম বাঢ়ি গৈছে অসহায় মুখ্যমন্ত্ৰী অসহায় কৈছে যে আমি মিঠাতেলৰ দাম বঢ়াব নোৱাৰোঁ মদৰ দামটোহে আমি কিবা যদি কৰিব পাৰোঁ কৰিম ক'লে নহয় বিধানসভাত যদি যি মুখ্যমন্ত্ৰীয়ে বিধানসভাত কয় যে মই মিঠাতেলৰ দাম কমাব নোৱাৰোঁ কিন্তু মদৰ দাম ৰাতিপুৱাই মদক মগটো আমি ৰাতিপুৱাই খুলি দিব পাৰোঁ সেই চৰকাৰখনৰ লগত আপুনি কি কথা পাতিব সেই কথাখিনিহে ৰাইজৰ গুৰুত্ব আমি সেই কথাবিলাকহে গুৰুত্ব দিছোঁ।